হেল্লো এভরিওয়ান, আপনালোক সকলকে স্বাগতম জানাইছো মোর আন এটি নতুন ব্লগলে। আৰু আজি হল 14 February, তার মানে ভ্যালেন্টাইন ডে। সো সকলো প্রেমিক প্রেমিকালৈ মোর ফালৰ পৰা ভ্যালেন্টাইন ডে শুভকামনা জাছিলো। আৰু লগতে মোৰ ভ্যালেন্টাইন ডে স্পেশাল কি হ'ব, এতিয়া বাজিলে 9:30, তো মই পটাপট গা ধুব লাগে। আজি হল মানডে, সো কোর্ট আছে, মই পটাপট গা ধুম। আৰু ভাবিলো গা ধোৱাৰ আগতে অকণমান চুলিৰ কেয়াৰ লোৱাটো দৰকাৰ, গতিকে মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ মানে কম সময়ৰ ভিতৰত আমি কিদৰে চুলিৰ যতন ল'ব পাৰোঁ। এতিয়া মই মানে চুলিত কি এপ্লাই কৰিম সেইখিনিয়ে মই আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ। তেন্তে এল'ভেৰা জোপাৰ পৰা এডাল এল'ভেৰা কাটি ল'ম, কিন্তু কোনটো কাটি লওঁ তাকে ভাবিছোঁ। এই সৰুটোকে কাটিম চাগে, কেঁচি এখন লৈ আহিছোঁ, এইটোৰে মই কাটি লওঁ। হৈ গ'ল, কাটি ল'লোঁ। এতিয়া মই এইটো কি কৰোঁ দেখুৱাই আছোঁ। এল'ভেৰাখিনি মই ধুনীয়াকৈ কাটি লৈছোঁ, মানে ভিতৰৰ এল'ভেৰাকণ ওলাই লৈছোঁ বাকলিৰ সৈতে কাটি, আৰু অকণমান মই পানী দি লৈছোঁ। এতিয়া মই এইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত পিচি লওঁ। এল'ভেৰাখিনি মই ধুনীয়াকৈ পিচি ল'লোঁ, আৰু মই এতিয়া ইয়াতে এড কৰিম 1 চামুচ মৌ জোল। মৌ ৰস এড কৰি দিলোঁ। তাৰপিছত ইয়াত এড কৰিম নেমু। তাৰপিছত এড কৰি দিম ইয়াতে চেম্পু, যোনে যি চেম্পু ইউজ কৰে সেইটো চেম্পুৱে এড কৰি দিলে হ'ল। মই ইউজ কৰি আছোঁ মেট্ৰিক্সৰ চেম্পু, যিমানখিনি লাগে চেম্পু সিমানখিনি এড কৰি দিলে হ'ল। ইয়াৰ এইখিনি ধুনীয়াকৈ মিক্স কৰি এইখিনিৰে মূৰটো ধুই দিম। মোৰ এইখিনি ধুনীয়াকৈ মিক্স হৈ গ'ল, এতিয়া মই এইখিনিৰে মূৰটো ধুই লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। চেম্পু কৰি মেলি একেবাৰে আজৰি, একেবাৰে ৰেডিও হৈ গ'লোঁ ক'ত যাবলৈ। আৰু যিহেতু ইয়াতে এল'ভেৰা হানি তাৰপিছত নেমু দিয়া হৈছে, গতিকে এইকেইটা এনেও চুলিৰ কাৰণে ভাল হয়। আৰু কাৰোবাৰ যদি ডেনড্ৰাফৰ প্ৰব্লেম আছে, এইটো আপোনালোকে এবাৰতে গম নাপাব, কণ্টিনিউ কৰি থাকিব লাগিব। প্ৰায় এমাহমান ইউজ কৰিলে, সপ্তাহত যদি এবাৰ দুবাৰকৈ ইউজ কৰা যায় তেতিয়াহ'লে ইয়াৰ ৰিজাল্টটো পোৱা যাব। গতিকে আৰু ব্লগটো বেছি দীঘল নকৰোঁ, ইয়াতে এণ্ড কৰোঁ। গতিকে পুনৰ এটা নতুন ব্লগত আপোনালোকক লগ পাই আছোঁ। এনেদৰেই সৰু সৰু কিছুমান মই বিউটি টিপছ লৈ আহিম, ঘৰুৱা মানে বস্তুৰে আমি কিদৰে নিজৰ চুলি ছালৰ যতন ল'ব পাৰোঁ। গতিকে আজিলৈ বাই বাই।